सिरांगत भयंकर डकाइती कांड डकाइते लुटिले 50 लाख मूल्यर सुपारी ए घटना सिरांगर बासुगावर निखा आधारर हुजुग लय आजनिया डकाइतर दले बासुगाव पौरसभार निसे काखते थका कानायलाल सेतिया नामर एगराकी सुपारी व्यवसायीर घरर परा लुटि लय गल 50 लाख मूल्यर मूल्यवान सुपारी डकाइतर दलटे व्यवसायी सेटियार हाथ भरी बांधी शारीरिक भावे आक्रमण करार पिछत गुदामर परा उठाई लय जाय एक बस्ता सुपारी उल्लेख जे डकाइतर दलटे आरक्षी लोक बुली प्रथमे परिचय दिसिल इयार उपरिओ दुर्बृत्तर दलटे अति कौशली भावे सीसीटीभिर परा बासिबोलै बस्तारे ढाकि लय सीसीटीभि परवर्ती समय डकाइतर दलटे सीसीटीभिर सामग्री समूह भांगि लय जाय बुली मंतव्य प्रकाश करिछे व्यवसायी सेटियाय मय घरर परा गोडाउन गेलु 9টা বজাত যাই তাতে চকুর ড্রপ ঠপ দি ঘুমাই আসিলো সেই টাইমত বাসে 10টা সাড়ে 10টাত টুপনি গেছো টুপনি যাওয়ার পিছত দেখো কেটা বাজে ঘড়ি মই পুরা টুপনিত আসিল কিন্তু সামনের পরা তালা খুলি মো রুমত সোমাই গেল মা যাওয়ার পিছত মুসুরির ভিতর মোর দুটা হাত আর দুটা ভরি বান্ধি তলত ফেলাই দিল আর মুখের ভিতর কাপড় বান্ধি দিল বান্ধার পিছত মোর হাড্ডি ভাঙবার চেষ্টা করেছিল সিসি ক্যামেরা আসিল লাগা এইসব সিসি ক্যামেরাত কি কি ওর আগল কাপড় দিয়ে ঢাকি দিছে এটা মেরাই দিছে তারপর টিভি খন যেটু আমি দেখুন সিসি ক্যামেরাত এটু উঠাই লই গেছে জানি আমি রেকর্ড না পাও ভুক্তভোগী ব্যবসায়ী আরক্ষীক জনায় যদিও এই পর্যন্ত ডকাইতর দলটুক ধরিবলৈ সক্ষম হওয়া নাই আরক্ষী ভয়ঙ্কর ঘটনা মানে কালি আজি রাতিপুৱা গম্প কালি রাতে আমি 3টামান বজাত কৈ মানে ফোন করে এলোকে জনায় যে তেওঁলোকৰ ঘৰত আহি পেলাই কেইজনমান 4-5 জনী এটা ডকাইতৰ দলে আহি পেলাই সোমাই তেওঁক মানে মালিকক কানাইলাল চেতিয়াক হাত ভৰি বান্ধি পেলাই মানে তেওঁক কেশৰ পৰা পইচা আৰু প্ৰায় 70-80 বেগমান চুফাৰী বেগ লৈ যায় বুলি কয় গোটেই ঘটনা তদন্ত চলি আছে তদন্তৰ পিছ ঘৰ গম পোৱা যাব কোন ইয়াৰ ঘটনাত জড়িত আছে আচলতে চোৰ আহিছিল মোৰ দেউতাক বান্ধি গৈছে মাৰি ঠাৰি পুৰি মাৰি ঠাৰি আমাৰ চুপাৰীবিলাক লৈ গৈছে চিচিটিভি কেমেৰাবিলাক চব ঢাকি গৈছে ইহঁতে ৰাতি 12টা বজাতে হৈছে কাৰণ 2টা-2:30 বজাতে আমালৈকে ইয়াতে আহি গৈছিলোঁ মানুহজনবিলাক জমা হৈ তাৰ আগতে ইহঁতে চোৰবিলাক এইগিলা কামবিলাক কৰিছে চিৰাঙৰ পৰা ইজাজুল হক ৰিপৰ্ট নিউজ টাইম অসম